গুড মৰ্নিং সকলোকে কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই ঘৰতে বনাব লৈছোঁ শেৱালি ফুলৰ এটি সোৱাদ লগা ৰেচিপি কালেকশ্যন দেখাইছে আপোনালোকক এয়া মই শেৱালি ফুলখিনি ধুই ল'লোঁ শেৱালি ফুলখিনি ধুই মেলি মই এতিয়া কেৰাহী এখনতে পানী অলপ দি পিনি শেৱালি ফুলখিনি দি লৈছোঁ এইখিনি বইল কৰি আনোগৈ এয়া বইল হৈ গৈছে অলপ অলপকৈ এইখিনি বইল হৈ গ'ল এতিয়া মই কাঁহী এখনতে উলিয়াই লৈছোঁ এইখিনি আনফালে প্লেট এখনতে পিঁয়াজ কাটি লৈছোঁ আৰু নহৰু কেইফুটামান সৰু সৰুকৈ কাটি লৈছোঁ গেছতে এটা কেৰাহীখন পতাৰ পাছতে তেল ঢালি লৈছোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই কাটি থোৱা পিঁয়াজখিনি ইয়াতে দি লৈছোঁ এইখিনি অকণমানতে ভাজি লওঁ মই গেছটো একদম ল' কৰি পিনি সকলোৱে বনায় বাৰু কিন্তু মইনো কেনেদৰে বনাইছোঁ সেয়াই দেখাইছোঁ আপোনালোকক একদম চিম্পল কৰি পিনি মছলা চছলা একো ব্যৱহাৰ নকৰোঁ ইয়াত আৰু দি লৈছোঁ কাটি থোৱা নহৰু কেইফুটা পিঁয়াজ আৰু নহৰুখিনি অকণমানতে ভজাৰ পাছতে হালধি দি লৈছোঁ অকণমান আৰু নিমখ অকণমানো দি ল'ম এইখিনি অলপ দেৰি ভজাৰ পাছতে মই শেৱালি ফুলখিনি দি লৈছোঁ ইয়াতে এতিয়া শেৱালি ফুলখিনি অকণমান দেৰি ভাজি ল'ম শেৱালি ফুলখিনি অকণমান দেৰি ভজাৰ পাছতে গৰম মছলা অকণমান দি লৈছোঁ আৰু দি লৈছোঁ কণী এটা কণীখিনি দিয়াৰ পাছত আৰু অলপ দেৰি ভাজি ল'ম এইখিনি এয়া মোৰ হৈ গ'ল শেৱালি ফুলৰ ভাজিকণ এই ভিডিঅ'টো যদি ভাল পালে আপোনালোকে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই